गाइज नमस्कार मैं उपासना उपासना ब्लग्स आन एटी भिडिओ सकुके पुनर्बार स्वागत जानसो आशा करूँ सकुए निश्चय भाई आसे और आज ब्लग तो मैं इतना रातिपुवार स्टार्ट करूँ सम्पूर्ण भिडिओ चाय थको और शेष भल लगिले लाइक शेयर कर और चेनेल तो सबसक्राइब कर जिस नतुनक चाई और सबसक्राइब कर का बेल आइकन तो प्रेस कर अल कर दी ते बोलक आज भिडिओ आरम्भ करूँ आरो एतिया समय होइसे रातिपुवा नौटामान बाजिल आजिओ बतर डावरियाय होइ आछे किन्तु बरखुण दिया नाय दिब थाके मैं फेन ज्वलाय आछो किन्तु फेन दिब लगा होइ थका नाय ठंडाय पड़ि आछे किन्तु मैं फेन दिएछो चारिओफाले पूरा फेन ज्वलि आछे कारण मैं रूमकेटा मुछिछिलो एतिया अकनमान शुकाबोले होल भाबिलो एखिनि समयते भिडिओटो स्टार्ट करू एतिया मैं फेन केखन अफ करू रो रूम कईटा शुकाले प्राय गोटेक मैंने फेन कई अफ कर दिल इतना कि करूँ कि नकरूँ आपल दिन तो देखाई थकिम जीखिनि पारूँ गए भिडिओ सम्पूर्णक चाहक आज रातिपुवा खाम बुली भाबिसु खिचारी गतिके एखिनि देखिसे इयात आसे चाउल दाइल लगते आसे रंगालाउ बीन आरु एफाले आसे आलु गतिखिनि बस्तु एकेलगे थुइ पेला इयाते थुइ दिसे आरु एफाले कुकारत तेल दिसे तेलखिनि गरम हुवार पिसत इयाते दिसे एटा पियाज बिलाही केसा जलकिया आरु लगते दिसे केतामान नरहिंघर पात आरु तेजपात एखिनि एनेके लराय आसे एखिनि असलते माये बनाय आसे मय बनुवा नाय आरु एतिया दिसे एखिनि तकनमान हालधि गुड़ी एखिनियो भालदरे एतिया लारी थाकिबो एखिनि भालदरे भाजिलुवा हुवार पिसत एया एखिनि दि दिले इयाते आरु एखिनि एनेदरे लराय आसे आरु एतिया इयाते दिबो निमक प्रयोजन अनुहरि इयात जिखिनि निमक लागे हेखिनि इयाते दि दिसे एतिया इयाते प्रयोजन अनुहरि पानी दि ढाकनिखन लगाय दिबो आसलते सकलोय तो बनाबो जाने तथापिओ आमि केनेकै बनालु हेतु आपोनालोकक अकनमान देखुवाय दिलु एनेके तार पिसत आमार एया खिचारी रेडी एतिया एखिनि खाब परा होइ गल आमि एतिया खाइ ल आरो इयार लगते आसे पियाज आपोनालोके एनेके खाइ भाल पाइने जनाबसुन हेलो गाइस एतिया समय होइसे दुपरिया दुपरिया माने एतिया एटा माने बाजिल रातिपुवा हेखिनि करि खुआखिनि अपनमान आपोनालोकक देखुवालु तार पिसत आरो भिडिओ करा नहोल एतिया मय जे कइसिलु बतर डाउरिया होइसिल एतिया बरखुन दिसे इया बरखुणे दिए बरखुण मानने बेसि डांगरक नो किनक दिए बरखुण अक समय बाहरते आसोबे मैं बाहरपा एने के भिडिओ ये अक बहि ललो इते भाविल ठियतक अक बहिए लाते बरखुणों दिए किनक भलो लगे इनेक बहिले बाहर आमार एतिया जिहेतुके करोना दिने दिने बृद्धि पाए गए आपोनालोके गम तो पाइछे आसलते बहुत भयलगा परिस्थिति होइ गैछे दिने दिने किमान मानुहर मृत्यु होइ आछे आपोनालोके गमे पाइछे बहुत भयलगा परिस्थिति आसलते एनेकुवा परिस्थिति किय जे आहिल माने मानुहर इमान दुनियाके मानुहे आगते आसिल काम करिसिल खाइसिल दुनियाके जीवन जापन करिसिल किन्तु ए करोना तो अहार पिसत मानु जेन स्तब्ध होइ गैछे तेनेकुवा लागिसे माने मानुहर जीवनर भविष्यतक लै एको कल्पनाय करिब नोवारि तेनेकुवा होइसे कार केतिया कि होय एको गमे नापाय गतिके सकलोय सावधान होइ राखिब बाहिरतो जाबाय लागिब आमि खाबर बाबे काम करिबाय लागिब मास्क परिधान करिब आरु लगते सेनिटाइजार भालकै इउज करिब आमि निजर जीवनटो बचाबर बाबे बा घरर परियालटो बचाबर बाबे निजे सजाग हब लागिब गतिके एखिनि आपोनालोके मन करिब सचाके बहुत बेयालै ठाल खाइ आछे टिभिटो चाब नोवारि माने निउज चाब नोवारि बहुत बेया लागे चाले चाइ थाकिले हेबोर आरु बेया लागे गतिके कि आरु होइ आछे नाजानु ভালকে থাকিব সকলোয়ে সাবধান হৈ থাকিব এতিয়া মই ইয়াৰ পৰা ৰুমলে যাও বৰখুণ দিছে অলপ জোৰকৈ দিব ধৰিছে গতিকে ৰুমলে যাও অকণমান পিছত আপোনালোকক আকৌ লগ পাই আছো গতিকে ভিডিঅটো সম্পূৰ্ণকৈ চাই থাকিব
এতিয়া সময় হৈছে দুপৰীয়া। আজি ভাবিছিলোঁ মই এটা নাৰিকলৰ লগত মাছৰ ৰেচিপি আপোনালোকক দিম, সেইবাবে এনেকৈ ভিডিঅ' কৰি থৈছিলোঁ। কিন্তু শেষত সেই কামটো নহ'লগৈ, কাৰণ মই এইফালে এইখিনি কৰি কিবা এটা কামত লাগি থাকোঁতে মাৰ আধা আঞ্জা হৈ গ'ল। সেইকাৰণে মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, যদিও যিহেতুকে ভিডিঅ' কৰি থৈছিলোঁ অকণমান এনেকৈ আপোনালোকক দেখুৱাই দিলোঁ। আৰু এয়া চাওক, ফাইনেলি আঞ্জাখিনি হৈ গ'ল। আপোনালোকক পিছত বাৰু মই ৰেচিপিটো দিম কেতিয়াবা। হেল্ল' গাইজ, এতিয়া সময় হৈছে সন্ধিয়া, সন্ধিয়া মানে গধূলিয়ে হ'ল, এতিয়া 6টামান বাজিল। মই দুপৰীয়াৰ পৰা এতিয়া সেয়া আকৌ ভিডিঅ' কৰিবলৈ লৈছোঁ। এতিয়া 6টামান বাজিল, আমি চাহটা খাওঁ এতিয়া গধূলিৰ। চাহ খাই পেলাই আৰু এটা বস্তু বনাই আছোঁ, মই যে ক'লোঁ চাহ খাম বুলি, চাহখিনি খালোঁ আমি। আৰু এতিয়া অকণমান পলমেই হ'ল, এতিয়াও মানে কিবা এটা খাব মন যায় আছে ঘৰত, এইখিনি সময়ত এনেও কিবা এটা খাব মন যায়, গতিকে ভাবিলোঁ কিবা এটা বনাওঁ আৰু লগতে আপোনালোককো দেখুৱাম, আৰু মোৰ লগত আপোনালোকেও থাকিব, কাৰণ মই খালেতো নহ'ব, আপোনালোকেও খাব লাগিব। গতিকে বলক আপোনালোককো মোৰ লগত লৈ যাওঁ, মই বনাম, আপোনালোকে চাই থাকিব আৰু অলপ অলপ দিম, অলপ অলপ খাব বলক। এইখিনি মই ইয়াতে দুটা আলু লৈছোঁ আপোনালোকে দেখিছে, আৰু এখন লৈছোঁ ৰুকনি। এইখনেৰে মানে আলুখিনি ৰুকিব লাগিব। এতিয়া মই ভালদৰে আলুখিনি কাটি লওঁ, তাৰপাছত ধুই পেলাই ৰুকি আছোঁ আৰু আপোনালোকক দেখুৱাই থাকিম। চাই প্ৰথমতে এয়া মই দুটা আলুৰে বাকলিখিনি কাটি ল'ম। দুটা আলুৰে বাকলিখিনি কাটি লোৱা হোৱাৰ পিছত এনেকৈ সমানে দুভাগ কৰি ল'ম মাজেৰে কাটি পেলাই। এতিয়া চাকনিখনেৰে আলুখিনি ভালদৰে ৰুকি ল'ম। আচলতে চাকনিখন ডাঙৰ ল'ব পাৰে, আমাৰ সৰু আছিল বাবে সৰুখনকে ল'লোঁ। আৰু এইখন ইমান মৰম লগা চাওকচোন, আৰু সৰু হ'লে আলুখিনি মিহিও হয়, ভাল হয়, সেইকাৰণে মই সৰুখনেই ল'লোঁ। এয়া গোটেইখিনি আলু মোৰ ৰুকি লোৱা হৈ গ'ল। এতিয়া এইখিনি 3-4 বাৰমান ভালদৰে ধুই ল'ম। ধুই পেলাই কি কি বস্তু লাগে আপোনালোকক দেখুৱাই আছোঁ। এইখিনিয়ে হৈছে মই বনাব খোজা বস্তুটোৰ বাবে প্ৰয়োজনীয় বস্তুখিনি। এতিয়া মই আলুখিনিৰ লগত মিক্স কৰি পেলাই আপোনালোকক কি কি দিছোঁ ইয়াত মই কৈ যাম, চাই থাকক। ৰুকি লোৱা আলুখিনিৰ লগত মই প্ৰথমতে দিছোঁ বেচন। এইখিনি এনেকৈ অকণমান সময় মিক্স কৰি আছোঁ। তাৰপিছত মই পিঠাগুড়ি অকণমান লৈছোঁ, সেইখিনি অকণমান সময় এনেকৈ দি পেলাই মিক্স কৰি ল'ম। এতিয়া মই ইয়াতে দিম কাটি থোৱা পিঁয়াজখিনি। আপোনালোকে দেখিছে মই এইখিনি সৰু সৰুকৈ কাটি লৈছোঁ। পিঁয়াজখিনি এনেদৰে ভালদৰে মিক্স কৰি ল'ম। তাৰপিছত মই মছলাখিনি ইয়াতে এড কৰিম। মছলা লৈছোঁ, মছলা মানে প্ৰথমতে দিছোঁ নিমখখিনি, তাৰপিছত হালধি গুড়ি, জিৰা গুড়ি, ৰেড চিলি পাউডাৰ, আৰু এইখিনি লৈছোঁ গৰম মছলা। এইখিনি এতিয়া গোটেইখিনি দি পেলাই মই ভালদৰে এইখিনি মিক্স কৰি ল'ম। আৰু এইখিনি গোটেইখিনি ভালদৰে মিক্স হোৱাৰ পিছত মই একেবাৰে শেষত দিছোঁ কাটি থোৱা কেঁচা জলকীয়া। মই দুটা ব্যৱহাৰ কৰিছোঁ, আপোনালোকে যদি বেছি খায় বেছিও ব্যৱহাৰ কৰিব পাৰে। এইখিনি আমাৰ গোটেইখিনি হৈ গ'ল মিক্স কৰা। এইখিনি হৈ গ'ল, এতিয়া বলকচোন বনাই লওঁ। এইফালে কেৰাহী গেছৰ ওপৰত বহাই দিছোঁ আৰু কেৰাহী গৰম হোৱাৰ পিছত তেল দিছোঁ। তেলখিনি গৰম হৈ যোৱাৰ পিছত এনেকৈ মই এটা এটাকৈ বহাই দিছোঁ। এইখিনি মই চামুচৰ সহায়ত দি গৈছোঁ এটা এটাকৈ। আপোনালোকে যদি ইচ্ছা কৰে ইয়াতকৈ ডাঙৰ নাইবা সৰুও কৰিব পাৰে, মই এনেকৈয়ে দিছোঁ। এতিয়া এইখিনি অকণমান সময় এনেকৈ থাকক ল' ফ্লেমত। থাকি পেলাই মই ইয়াক 2 মিনিটমান পিছত লৰাই দিছোঁ, এনেকৈ লুটিয়াই দিছোঁ অকণমান সময়। তেনেদৰে লাৰি থোৱাৰ পিছত আমাৰ এইখিনি হৈ গ'ল। এনেকৈ মই গোটেইখিনি বনাই ল'ম। আপোনালোকেতো জানেই ইয়াতকৈ বেছি কোৱাৰ আৰু প্ৰয়োজন নাই, গতিকে মই আৰু বিশেষ দেখুৱাই নাথাকোঁ। এয়া আমাৰ গৰম গৰম আলু পকোৰা ৰেডি। আৰু আপোনালোককো দিম বুলি কৈছিলোঁ নহয়, ইয়াৰ পৰা অকণমান অকণমান খাওক আপোনালোকেও। এতিয়া খাম আৰু বহি বহি, খাই পেলাই জনাই আছোঁ আপোনালোকক কেনেকুৱা হৈছে। যদি কোনোবা এনেকৈ খোৱা নাছিল আগতে খাব পাৰিব, খাবলৈ বহুত টেষ্টিয়ে হৈছে। কিন্তু মোৰ জ্বলা লাগিছে, মানে কি কেঁচা জলকীয়া যে ইয়াত দিছিলোঁ বহুত হৈছিল, চবোৱা গৈছে, যাই পেলাই ইমান জ্বলা লাগিছে। সেইকাৰণে ফেন চেন দি লৈছোঁ, গৰম উঠি গৈছে একদম। এইখিনি
পচলা লাগিলেও খামেই মই তেন্তে খাই লৈ পেলাই আপোনালোকক ভালকৈ লগ পাই আছোঁ। হেল্ল' গাইজ, এতিয়া খালোঁ এইখিনি, আপোনালোকেতো দেখিলে আৰু এইবিলাক কাপোৰবিলাক বাহিৰতে আছিল, মই লৈ আহিলোঁ। খাবলৈ টেষ্টি হৈছিলে, সেইখিনিতো আপোনালোকক জনালোৱে। আৰু এতিয়া ভাবিছোঁ আজিৰ ব্লগটো এইখিনিতে শেষ কৰোঁ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল এটা লাইক কৰি দিব, কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল। আৰু যিসকলে মোৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেন্তে আজিলৈ আহিছোঁ, পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। সকলোৱে হাঁহি থাকক, ফূৰ্তিত থাকক আৰু সকলোৱে সাৱধান হৈ থাকক, যাতে কৰোণা ভাইৰাছে কাকো চুব নোৱাৰে। সাৱধানে থাকিব, বাই বাই।